নোৱাৰিলে গুৱাহাটীৰ ৰাস্তাই নাই তেওঁলোকৰ একো উন্নয়ন নাই চকুত কেটাৰেক্ট হোৱা মানুহ ক'ব যে উন্নয়ন হৈছে আজি গুৱাহাটী মহানগৰীখন আজি বিগত দহ বছৰ কি আছিল তাৰ আগতে কি আছিল এতিয়া কি হৈছে আজি গুৱাহাটীৰ আন্তঃগাঁথনি উন্নয়ন হৈছে স্কুল কলেজৰ উন্নয়ন হৈছে ৰাস্তা ঘাটৰ উন্নয়ন হৈছে প্ৰতিটো ৱাৰ্ডত উন্নয়ন হৈছে পৰাকুলি আদিত্যৰ সৈতে ৰণসিংহা আজি সন্ধিয়া 7:50 মিনিটত।